Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সৰু ল'ৰা ছোৱালী কেইটালৈ ফিছকাৰী লৈ আহা. Get water guns for children or bring water cannons for kids. সৰু ল'ৰা ছোৱালী কেইটালৈ ফিছকাৰী লৈ আহা. Get water guns for children or bring water cannons for kids. খিৰিকী আৰু দৰ্জাবোৰত ৰং নলগাবা. Don't splash colors onto the walls and doors. খিৰিকী আৰু দৰ্জাবোৰত ৰং নলগাবা. Don't splash colors onto the walls and doors. মই সম্পূৰ্ণৰূপে তিতি গলো. I am completely drenched or I am totally choked. মই সম্পূৰ্ণৰূপে তিতি গলো. I am completely drenched or I am totally choked. মোৰ ওপৰত ফিছকাৰী নামাৰিবা. Don't squirt at me. মোৰ ওপৰত ফিছকাৰী নামাৰিবা. Don't squirt at me. তেওঁক ফিছকাৰী মাৰা. Squirt at him. তেওঁক ফিছকাৰী মাৰা. Squirt at him. সি মোৰ ওপৰত ফিছকাৰী মাৰিছে. He is squirting water at me. সি মোৰ ওপৰত ফিছকাৰী মাৰিছে. He is squirting water at me. সোনকালে ফিছকাৰীটো ভৰাই লোৱা. Fill the water gun fast. সোনকালে ফিছকাৰীটো ভৰাই লোৱা. Fill the water gun fast. নিজৰ সৰু ভাইটিক ফিছকাৰী নামাৰিবা. Don't squirt water at your little brother. নিজৰ সৰু ভাইটিক ফিছকাৰী নামাৰিবা. Don't squirt water at your little brother. মোৰ চকুত ৰং সোমাই গ'ল. I have got color into my eyes. মোৰ চকুত ৰং সোমাই গ'ল. I have got color into my eyes. ৰং লগোৱা তিতা কাপোৰবোৰ আঁতৰত থৈ দিয়া. Put the colored soaked clothes away. ৰং লগোৱা তিতা কাপোৰবোৰ আঁতৰত থৈ দিয়া. Put the colored soaked clothes away. সি মোৰ ওপৰত পটককৈ পানী ঢালি দিলে. He dashed water on me. সি মোৰ ওপৰত পটককৈ পানী ঢালি দিলে. He dashed water on me. ফিছকাৰী লৈ আহা. Get your water gun. ফিছকাৰী লৈ আহা. Get your water gun. আজি ফাকুৱা. It's Holi today. আজি ফাকুৱা. It's Holi today. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক.